এটি শ্রুতি গল্প নীলা খা। এখন হাবিত এটা গাঢ় আৰু এটা বাঘ আছিল। সিহঁতে মাজে সময়ে লগ হৈ কথা বতৰা পাতিছিল। এদিন গাঢ়ই বাঘক ক'লে যে ঘাঁহৰ ৰং নীলা। তাকে শুনি বাঘে আচৰিত হৈ ক'লে, কি কোৱাহে, ঘাঁহৰ ৰং সেউজীয়াহে? গাঢ়ই সেই কথা অস্বীকাৰ কৰি পুনৰ ক'লে যে ঘাঁহৰ ৰং নীলা। বাঘে সেই কথা মানি নল'লে। বাঘে আকৌ ক'লে যে ঘাঁহ সেউজীয়াহে। এই কথালৈ দুয়োৰে মাজত বহু সময় তৰ্ক লাগিল। শেষত কথাটোৰ সমাধান বিচাৰি দুয়ো বনৰ ৰজাৰ ওচৰ চাপিল। বনৰ ৰজা সিংহৰ ওচৰ পাই বাঘে ক'লে, মহাৰাজ কওকচোন, ঘাঁহৰ ৰং নীলা নেকি? মই ইমান দেৰি গাধক বুজাই আছোঁ যে ঘাঁহৰ ৰং সেউজীয়াহে, সি মানিয়ে নলয়। গতিকে আপুনিয়ে কওক ঘাঁহৰ প্ৰকৃত ৰং কি? সিংহই দুয়োৰে মুখলৈ চাই এবাৰ ক'লে, হয়, ঘাঁহৰ ৰং নীলা। বাঘে যিহেতু ভুলকৈ কৈছে, গতিকে বাঘক 5 বছৰৰ বাবে মৌন হৈ থকাৰ শাস্তি দিয়া হ'ল। তাকে শুনি গাধই আনন্দতে জঁপিয়াই উঠিল আৰু ঘাঁহৰ ৰং নীলা, ঘাঁহৰ ৰং নীলা বুলি কৈ কৈ আঁতৰি গ'ল। বাঘে তাৰ শাস্তি মানি ল'লে যদিও বনৰজাক সুধিলে যে, মহাৰাজ, ঘাঁহৰ ৰং সেউজীয়া বুলি আপুনিও জানে আৰু ময়ো জানো, কিন্তু আপুনি কিয় মোক শাস্তি দিলে? সিংহই উত্তৰ দিলে, ঘাঁহৰ ৰং নীলা নে সেউজীয়া সেইটো ডাঙৰ কথা নহয়। শাস্তিটো এইকাৰণেই তোমাক দিয়া হৈছে যে তোমাৰ নিচিনা এটা সাহসী আৰু জ্ঞানী জীৱই মূৰ্খ গাধটোৰ লগত তৰ্ক কৰি সময় অবাবত নষ্ট কৰিছা। তাতোকৈ ডাঙৰ কথা হ'ল, এই সৰু কথাটো লৈ তুমি মোৰ ওচৰলৈ আহিছা, গতিকে তুমি শাস্তি পাবই লাগিব। এই কথা শুনি বাঘ মৌন হৈ ৰ'ল। সাধুটোৰ পৰা আমি ইয়াকেই শিকিলোঁ যে তৰ্কৰ খাতিৰতে আমি তৰ্ক কৰা উচিত নহয়। এজন মূৰ্খৰ লগত তৰ্ক কৰি সময় নষ্ট কৰাতকৈ তাৰ পৰা আঁতৰি থকাই ভাল।